হেল্ল' এণ্ড ৱেলকাম বেক টু হিবছ ইংলিছ ইউটিউব চেনেল। চ' বন্ধুসকল, আকৌ এখন নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত মই আহমেদ আলী। আজিৰ এই ভিডিঅ'ত মই আপোনালোকৰ লগত প্ৰিপজিশ্যনৰ বিষয়ে কথা পাতিম। প্ৰিপজিশ্যন অৰ্থাৎ অব্যয়। প্ৰিপজিশ্যনসমূহে সাধাৰণতে বাক্যৰ কোনোবা দুটা অংশ বা শব্দৰ মাজত এটা সম্পৰ্ক স্থাপন কৰে। অৰ্থৰ দিশৰ পৰা এই সম্পৰ্ক নানা ধৰণৰ হ'ব পাৰে, কিন্তু তাৰ ভিতৰতে সময় আৰু ঠাই বুজোৱা সম্পৰ্কটোৱে সচৰাচৰ ব্যৱহাৰ হয়। চ' বন্ধুসকল, ফাৰ্ষ্টলি আমি প্ৰিপজিশ্যনটো বুজিব লাগিব। এটা বাক্যত প্ৰিপজিশ্যনৰ কিয় প্ৰয়োজন হয়, প্ৰিপজিশ্যনটো কিয় প্ৰয়োজনীয়। সাধাৰণতে কোনো দুটা বাক্য সংযোগ কৰাৰ ক্ষেত্ৰত যি ৱৰ্ড ব্যৱহাৰ কৰা হয় তাক প্ৰিপজিশ্যন বুলি কোৱা হয়। কিন্তু আমি মনত ৰাখিব লাগিব বন্ধুসকল, এখন প্ৰিপজিশ্যনৰ অৰ্থ একে নাথাকে, কেতিয়াবা বেলেগ হৈ যায়। প্ৰিপজিশ্যনটো বেলেগ বেলেগ চেণ্টেন্সত বেলেগ বেলেগ অৰ্থ হৈ যায়। সেইকাৰণে আমি প্ৰিপজিশ্যনটো ভালদৰে বুজিব লাগিব। প্ৰিপজিশ্যনৰ নলেজ নথকাকৈ, উইদাউট হেভিং প্ৰিপজিশ্যনছ নলেজ, ইউ উইল নট বি এবল টু স্পীক ইন ইংলিছ ফ্লুয়েণ্টলি। চ' লেটছ গেট ইন টু দ্য ক্লাছ। চ' বন্ধুসকল, প্ৰথম যিটো প্ৰিপজিশ্যনৰ বিষয়ে কথা পাতিম, সেই প্ৰিপজিশ্যনটো হ'ল ফ্ৰম। সাধাৰণতে ইয়াৰ অসমীয়া অৰ্থ হয় পৰা, কিন্তু ঠাই বিশেষে বেলেগ বেলেগ হয়। ফৰ এক্সাম্পল, হি ৱাজ এবচেণ্ট ফ্ৰম কলেজ, তেওঁ কলেজত অনুপস্থিত আছিল। ইয়াত কিন্তু ফ্ৰমৰ অৰ্থটো অসমীয়াত পৰা হোৱা নাই, ঠাই বিশেষে বেলেগ বেলেগ হয়। এনেদৰে এক্সাম্পল, ইউ মাষ্ট ৰিফ্ৰেইন ফ্ৰম স্মকিং, ইউ মাষ্ট ৰিফ্ৰেইন ফ্ৰম স্মকিং, আপুনি ধূমপানৰ পৰা বিৰত থকা উচিত। নেক্সট এক্সাম্পল ইজ, ৰাম ষ্টপছ মি ফ্ৰম গোয়িং দেয়াৰ, ৰামে মোক তালৈ যোৱাত বাধা দিছে। আপোনালোকে হয়তো বুজি পালা, ফ্ৰম প্ৰিপজিশ্যনটো ঠাই বিশেষে বেলেগ বেলেগ মানা হয়। ইয়াত তিনিখন চেণ্টেন্স ব্যৱহাৰ কৰিছোঁ, তিনিখনতে বেলেগ বেলেগ অৰ্থ আহিছে। এতিয়া কথা পাতিম এবাউট। সাধাৰণতে ইয়াৰ অসমীয়া অৰ্থটো হয় বিষয়, কিন্তু ঠাই বিশেষে বেলেগ বেলেগ হ'ব। যেনে, শ্বি ইজ আস্কিং এবাউট ৰাজ, তাই ৰাজৰ বিষয়ে সুধি আছে। শ্বি ইজ ৱাৰিড এবাউট ইউ, তাই তোমাৰ বাবে চিন্তিত হৈ আছে। নেক্সট ওৱান ইজ, ইউ শ্বুড থিংক এবাউট ইট, তুমি এই বিষয়ে চিন্তা করা উচিত। দি নেক্সট প্রিপজিশন ইজ ওভার। ওভার সাধারণত উপরত কোনো একটা বস্তুর উপরত বোঝা হয়, কিন্তু সকল ক্ষেত্রতে নহয়। যেনে, দি বার্ডস আর ফ্লাইং ওভার দ্য ট্রি, চৰাইবোৰ গছজোপাৰ ওপৰত উৰি আছে। স্নো ইজ স্কেটার্ড ওভার দ্য রোড, বরফবোর রাস্তার উপরত সিঁচরিত হয়ে আছে। দি ব্রিজ ইজ ওভার দ্য রিভার, তলংখন নদীখনের উপরত অবস্থিত। দি নেক্সট প্রিপজিশন ইজ বাই। বাই প্রিপজিশনটোর ঠাই বিশেষে বেলেগ বেলেগ মিনিং হয়। ফর এক্সাম্পল, হি ইজ লার্নিং ডে বাই ডে, তাই দিনক দিনে শিকি আছে। আই ওয়াজ একম্পেনিড বাই রাজু, ৰাজু মোৰ লগত আছিল। এনেকুৱা বহুতো এক্সাম্পল আছে, যেনে, প্লিজ ডণ্ট গেট ডিষ্টাৰ্বড বাই দিছ নোটছ, অনুগ্ৰহ কৰি এই খবৰটোৰ দ্বাৰা বিৰক্ত নহ'ব। এতিয়া কথা পাতিম নেক্সট প্ৰিপজিশ্যন ইনটু। এইটোৰ ঠাই বিশেষে বেলেগ বেলেগ অৰ্থ হয়, কিন্তু আমি সাধাৰণতে ক'ব পাৰোঁ কোনো এটা স্থানত প্ৰৱেশ কৰাৰ ক্ষেত্ৰতো বুজোৱা হয়, কেতিয়াবা কোনো এটা মেটাৰ কোনো এটা বেপাৰত অনুসন্ধান করার ক্ষেত্রত ব্যবহার করা হয়। যেনে, দি পুলিশ লুকড ইন টু দ্য ম্যাটার,
আৰক্ষীয়ে বিষয়টোৰ অনুসন্ধান চলাইছিল। ৰাম ৱেণ্ট ইনটু দ্য ৰুম, ৰামে কোঠালৈ প্ৰৱেশ কৰিছিল। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতেই শেষ কৰিলোঁ। নেক্সটত আৰু বাকী প্ৰিপাৰেশ্যনৰ বিষয়ে কথা পাতিম। অসমীয়াৰ পৰা ইংৰাজী শিকাৰ ক্ষেত্ৰত, অসমীয়াৰ পৰা ইংৰাজী ভাষা শিকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।